জাতীয়তা ঘূৰি গৈছোঁ, এতিয়া বৰ্তমান জাতীয়তা ঘূৰাবলৈ আমি তাৰাগাঁও যাম। তাৰ লগৰ ছোৱালী এটা নিব আহি আছে, গতিকে আমি এটা লগৰ ছোৱালীটো কেতিয়াবা আহিব, মুঠতে আহি আছে বুলি কৈছিল সি, তেখেতে এতিয়া কিবা কৰি যদি আহে সোনকালে আমি যাওঁ আৰু। কিন্তু বৰ্তমান আমি কজন বজাত জেঠিয়াতে ঘূৰি আছোঁ, আৰু অলপ দেৰিকৈ আহিব লাগছিলে তই, আমাৰ ছাৰ ইতাহে ওলা হৈছে। মানে আমি মানে দাৰাগাঁও যাই আছোঁ, মানে আমি কম খৰচত দাৰাগাঁও কেনেকৈ যাম তাকে দেখো, আমি ভিডিঅ'টো চাই দেখো কম্পিউটাৰ আমাৰ নিখিল পেডেল আমাৰ ৰাইডাৰ মাহান আগত আছে, মই মানে পিছত ভিডিঅ'টো বনাব লাগিবতো, অলপ যাই আছোঁ। পাছত